হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। যিহেতু মই ঘৰত আছোঁ, ঘৰত থাকি যদি মাৰ হাতৰ লোকেল মুৰ্গীৰ মাংসৰ জোলকণ নাখাওঁ হ'ব জানো? বাহিৰততো সদায় বেলেগ বেলেগ ধৰণৰ কিমান ৰকমৰ আমি চিকেন আইটেম ট্ৰাই কৰোঁ, কিন্তু মায়ে যে এইখিনি ঘৰত বনাই দিয়ে, এইখিনিৰ লগত আৰু কোনেও ফেৰ মাৰিব নোৱাৰে। মাহঁতে ইমান চিম্পলকৈ বনায়, খুব কম মছলা, খুব কম তেলত। আমি বহুতে ভাবোঁ যে মাংসত যিমানেই তেল মছলা দিয়া হয় সিমানেই টেষ্টি হয়, কিন্তু মাহঁতৰ মতে এইটো নহয়। মাহঁতে খুব চিম্পলকৈ বনায়, বাট খুবেই টেষ্টি হয় আৰু অপকাৰো নকৰে। আৰু তেনেকৈ মায়ে আজি বনালে খুব ধুনীয়াকৈ লোকেল মুৰ্গীৰ মাংসৰ জোল। আৰু লগত কি বনাইছে জানে? আমাৰ ঘৰৰে ঢেকীয়া শাক ভাজি আৰু লগত ঘৰৰ নেমু। তো এইখিনি খাব পালে আৰু লগত কি লাগে কওকচোন আপুনি? এয়াই হ'ল ঘৰত থকাৰ সুখ।